নমস্কার, কি খবর আপনালোকৰ? সকলোৱে চাগে ভালে কুশলে আছে। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আহকচোন, ভিডিঅ'টো আৰম্ভ মই পাকঘৰৰ পৰা আৰম্ভ কৰিলোঁ। এতিয়া ৰাতিপুৱা এয়া চাহখিনি খাই উঠিলোঁ আৰু মিস্ত্ৰীকো চাহখিনি দিলোঁ। এইবাৰ বিস্কুট চাহ দিলোঁ, আমিও বিস্কুট চাহ খাই ল'লোঁ। তাৰপাছত এতিয়া মই পাকঘৰত আহিছোঁ কিবা কানি বনাবৰ কাৰণে। আজি যিহেতু দেওবাৰ, এওঁ আহিছে, সেইকাৰণে আজি কাম বহুত, মানে অকলে থাকিলে বিশেষ কাম নাথাকে। মিস্ত্ৰীক দিওঁ আৰু ময়ো বনাওঁ, বা সেনেকুৱা হেভি জেভি নাথাকে। আজি একদম ভালকৈ বনাব লাগিব কাৰণ এওঁ যিহেতু আহিছে। এতিয়া মই ভাবিছোঁ এয়া জিৰা এনেকৈ আনি থওঁ। থৈ পেলাই মই এনেকৈ অকণমান গেছত গৰম কৰি লওঁ, লৈ পেলাই ভাজি লওঁ। লৈ পেলাই মিক্সিত মাৰি গুড়াখিনি কৰি থৈ দিওঁ। আজি এয়া গুড়া শেষ হ'ল, ভাবিলোঁ এতিয়া মই এইখিনি অকণমান ভাজি লওঁ। লৈ পেলাই মিক্সিত মাৰি এনেকৈ থৈ দিওঁ। খুব ধুনীয়া এটা টেষ্ট ওলায়। মই কিনা গুড়াবিলাক জিৰা সেনেকৈ নাখাওঁ। এতিয়া মই এইখিনি ভাজি লওঁ, তাৰপিছত মিক্সিত মাৰি লওঁ। আৰু আজিৰ দিনটোত মই কি কৰিম সকলোবিলাক দেখাই আছোঁ, চাই যাব ভিডিঅ'টো। সেইফালৈকে ঠাণ্ডা কিন্তু পৰিছে দেই, অলপ ঠাণ্ডা পৰিছে, সেইকাৰণে একদম চুৱেটাৰটো লগাই আছে। এতিয়া মই এইখিনি ভাজি লওঁ, তাৰপাছত আৰু দেখাই আছোঁ কি কৰিম। ভজা হৈ গ'ল, এয়া ইমান ধুনীয়া এটা চেণ্ট ওলাই। এনেকৈ ভাজি পেলাই মই খুন্দি থৈ দিওঁ, মিক্সিত মাৰি থৈ দিওঁ। খুব এটা ধুনীয়া গোন্ধ এটা ওলাই এয়া হৈ গ'ল। এতিয়া মই মিক্সিত দি দিওঁ। মিক্সিত মাৰি ল'লোঁ কাৰণ একমাহমান গুচি যাব আৰু এইখিনি বটলত ভৰাই থৈ দিওঁ, অকণমান ঠাণ্ডা হৈ লওক। এইফালে মিস্ত্ৰী কাম কৰি আছে, এইটো সৰুকৈ মন্দিৰ বনাম, মন্দিৰৰ কামখিনি কৰি আছে। আৰু এতিয়া ময়ো চাহখিনি লৈ আহিলোঁ। এতিয়া দিলোঁ ব্ৰেড আৰু জেলি দি চাহ, আৰু আমিও অলপ চাহ খাই ল'ম। তাৰপাছত কি কৰিম দেখাই আছোঁ। এয়া চাহ খাই উঠি মিস্ত্ৰীয়ে এইফালে কৰি আছে পানীৰ চাট, এখন ঢালি আছে। দিলোঁ ৰেডিমেড ধ্ৰুৱ পৰঠা, বুটৰ দালি পৰঠা। আজি আৰু বনাই দিয়া নহ'ল, গা ভাল ন, তুমি নাখা? মিণ্টু কেনে হৈছি? চব্জিখিনি আমাৰ এওঁ চাচোন একদম যিটো মানে ঢিলা কাম, কলগছনি গুচা, সৰু গছৰ পাত কাটা, হয়নে ধ্ৰুৱ? সেইখিনি ঢিলা ঢিলা কামখিনি কৰি থাকে, চাবাচোন। সেয়া ঢিলা ঢিলা কামখিনি কৰি থাকে এওঁ, যিটো মানে যত যিমান আছে, বাপৰে বাপ, এইটো দৈলে দিলে শেষ কৰি দিছি। যত যিমান আছে বস্তু কমা আৰু ইমান নহয়, কচোন এম পুৰা চালু আছে, চব ঢিলা কামটো কৰে, চাবাচোন। এই দেহাটোতো আজা নালগিল, দেহাটোতো কষ্ট নহ'ল চ আমাৰ আমাৰ এওঁ কিমান ঠিকে আছে, হয়নে? বাপৰে বাপ, আমাৰ আজি মিস্ত্ৰী কৰি আছে পিছফালে কাম পুৰা। আনিলে একদম ফ্ৰেছ ফ্ৰেছ শাক, এখেতে মোক একদম ফ্ৰেছ গাখীৰো দিয়ে আৰু এয়া শাকো মাজে মাজে দি থাকে। এয়া আজি ৰবিবাৰ কাৰণে আনিলে আৰু খুতুৰা শাক, না খুতুৰা, একদম টেষ্টি টেষ্টি শাক। আমাৰ পালেঙো হৈছে বোলে, গাঁৱত থকা মজাই বেলেগ, হয়নে? ফ্ৰেছ বস্তু পাই খুব ভাল লাগিল। এতিয়া মই বাছি লওঁ, খাব লাগিব আৰু। শাকখিনি ধোৱাওঁতে বহুত টাইম লাগি গ'ল। এয়া ধুনীয়া কৰি খুতুৰা শাক, গাঁৱত থাকিলে এটাই ভাল, এয়া একদম ফ্ৰেছ ফ্ৰেছ। আৰু মই আগতে ক'লোঁ, যিজন মানুহৰ পৰা মই গাখীৰ ৰাখোঁ, এই গাখীৰ ৰখা মানুহজনে চব খেতি কৰে, সেইকাৰণে প্ৰত্যেক দেওবাৰে আমাক এনেকৈ শাক দি থৈ যাই আছে, খুব সোৱাদ লগা। আজিও লৈ আহিছে, এতিয়া বনাওঁ। মাংস বনাম, কিন্তু মাংসৰ লগত শাক নাখায় বুলি কওঁ, তথাপিতো মই কিন্তু খাম, কাৰণ কালিলৈকে থ'লে শাকখিনি বেয়া হৈ যাব। এতিয়া মই প্ৰথমতে মাংসখিনি বনাই পেলাই এইখিনি কাটিব আছে, ধুইহে ল'লোঁ। এতিয়া মাংসখিনি বনাই আছোঁ।
কোমল একদম ঘৰৰ আগতেও মানুহজনে দিছে দুই তিনিদিন খুব টেষ্টি একদম একদম খুব টেষ্টি খুতুৰা খুতুৰা শাক কৌঠা শাক খুব ভাল লাগে খাই পেলাই এতিয়া বনাইছোঁ মাংস কাৰণ সপ্তাহটোত মই একদম মাংস নাখাওঁ এয়াও আহিবৰ দিনাহে কিবা মাছ বা মাংস আনে মই বাকীকেইদিন কণী বইল কণী ভাজি সেনেকৈ খাওঁ নিৰামিষ খাই আনে মই ভাল পাওঁ কিন্তু এওঁ আহিবৰ দিনা মানে চানডে শনিবাৰে আহে ৰবিবাৰে মানে মাংস অলপ হ'লেও আনে কাৰণ মই বাকীকেইদিন নাখাওঁ কাৰণে সেইকাৰণে দেওবাৰটোত অলপ ব্যস্ত হৈ থাকিব লগা হয় মই চিম্পুল খায়ে ভাল পাওঁ এতিয়া বেছি সময় নালাগে হ'বই আৰু চাই থাকিব আজি দিনটোত কি কি কৰি আছোঁ আপোনালোকক দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো এইলৈকে মাংসখিনি এতিয়া বনোৱা মোটামুটি হ'ল আৰু সেইফালে চাহ বনাই আছোঁ কাৰণ মিস্ত্ৰী আৰু একবাৰ চাহ খাম বুলি ক'লে এতিয়া আকৌ এবাৰ চাহ বনাই আছোঁ কাৰণ বতৰটো ঠাণ্ডা চাহ খাবৰ মনো যায় এনেকুৱা কাম কৰিলে সেইকাৰণে মই এতিয়া আঞ্জাখিনিও নুমাই লওঁ আৰু তাৰ পাছত চাহখিনি বনাই পেলাই এতিয়া মই চাহখিনি দি লওঁ মাংসখিনি হৈয়ে গ'ল এতিয়া চাহখিনি দি থৈ আহোঁ আৰু দিলোঁ এয়া কাটা নিমকি অনা আছিলে এতিয়া মই চাহখিনি দি লওঁ ভাত বাঢ়িলোঁ মই বিশেষকৈ একো বনোৱা নাই ভাত বেঙেনা ভাজি এয়া ফ্ৰেছ শাক খুতুৰা শাক আৰু এয়া মাংস আচাৰ ল'লে আচাৰ খোৱা যদি ল'বা এইটো জলফেৰটো দিছোঁ ওলাই গ'লে আৰু এয়া এইখিনি মোৰ এইখিনি এওঁৰ এতিয়া খাই লওঁ কেনে হৈছে মাংসখন কেনেকুৱা শাকখিনিতো একদম ফ্ৰেছ মাল না খুব ভাল লাগিছে তাৰমানে এইকেইদিন সপ্তাহটোতটো একদম মাছ মাংস নাখাওঁ মই সেইকাৰণে সপ্তাহত এদিন খোৱা যায় আৰু না খোৱা হৈছে নে নাই এতিয়া ময়ো খাই লওঁ অকলে অকলে বনোৱা আৰু তাৰপিছত খাই লৈ উঠি কিমান যে আৰু কাম থাকে আপোনালোকৰ ভাগৰ লাগি গৈছে আজি মিস্ত্ৰী একমাহে হ'ব কিজানি ন একমাহে হ'ল মিস্ত্ৰীকো কিমান যে যোগান লাগে এতিয়া মই ভাতখিনি বাপৰে বাপ গোটেই দিনটোৱে ব্যস্ত এওঁ থাকিলে আৰু মোৰ বহুত ব্যস্ত কাৰণ এনেই মই এওঁ নাথাকিলে চিম্পুলকৈ খাওঁ সেইকাৰণে মিস্ত্ৰীৰ লগত লাগি থাকিব পাৰোঁ বাপৰে বাপ আজি একদম গাটো বেয়া অৱস্থাই নাই চাহখিনি খাই লওঁ সেইকাৰণে ঘৰৰ মহিলাবিলাকক পুৰা তাৰমানে কিবা এটা দিব লাগে ইমান কষ্ট কৰোঁ আমি হে ইমান কষ্ট কৰোঁ বিহুত দিব আৰু এতিয়া চাহখিনি খাই লওঁ অকণমান ফ্ৰেছ ফ্ৰেছ লাগিব আৰু বেছি ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ দিনটোত কি কি কৰিলোঁ গোটেইখিনি দেখালোঁ আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাওঁ আজিলৈ আহিছোঁ নমস্কাৰ সকলোৱে ভালে থাকক সুস্থ থাকক এতিয়া চাহখিনি খাই পেলাই অকণমান ৰেষ্ট লওঁ অকণমান আৰাম কৰি বহি লৈ পেলাই চাহ খাপ খাই লওঁ কাৰণ খুব ভাগৰ লাগিছে আজি কাৰণ 20-25 দিনমান হ'লে কিজানি আমাৰ কণ্টিনিউ মিস্ত্ৰী তাতে আৰু ৰাসৰ কেইদিন আপোনালোকে গমেই পাইছে দোকানতো সেইকেইদিন গৈ আছোঁ তাতেও বহুত কষ্ট হৈছে সেই ভাগৰবিলাক এতিয়াহে আহিছে আৰু মোৰ এনেও গাটো ভাল হোৱাই নাই ভালকৈ নিজৰ মনৰ জৰতে কামবিলাক কৰি আছোঁ আজিলৈ আহিছোঁ নমস্কাৰ সকলোৱে ছাপোৰ্ট কৰি যাব